মণিপুৰৰ মুখ্যমন্ত্ৰী সংগতিয়াক 10 বিজেপি বিধায়কৰ। ইমান মিছলীয়া মুখ্যমন্ত্ৰীৰ লগত নাথাকে 10 গৰাকী বিধায়ক। 4 মাহ ধৰি যোগাযোগ নাই মুখ্যমন্ত্ৰীৰ লগত। বিগত 3 মেৰ পৰা জ্বলি আছে মণিপুৰ। সাম্প্ৰদায়িক সংঘৰ্ষত জৰ্জৰিত মণিপুৰত এতিয়ালৈকে 160 গৰাকীৰো অধিক লোকে মৃত্যু খবটিছে। কুকি আৰু মেইটেৰ মাজত সংঘটিত সাম্প্ৰদায়িক সংঘৰ্ষ বিগত প্ৰায় 4 মাহ ধৰি চলিয়েই আছে। মেইটেই সম্প্ৰদায়ৰ লোকক জনজাতীয় মৰ্যাদা দিয়া বিষয়টোৰ প্ৰতিবাদ কৰিছিল কুকি সম্প্ৰদায়ৰ লোকসকলে। ইয়াৰ পৰাই আৰম্ভ হৈছিল আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা। এই সংঘৰ্ষত কুকি লোকসকল অধিক ক্ষতিগ্ৰস্ত হৈছে। সেয়া ৰাজনৈতিক ক্ষেত্ৰখনত থকা কুকি আৰু মেইটেৰ মাজত মতানৈক্য বৃদ্ধি পাইছে। মণিপুৰৰ 60জনীয়া বিধানসভাত 32 গৰাকী বিজেপি বিধায়ক আছে আৰু ইয়াৰে 10 গৰাকী কুকি সম্প্ৰদায়ৰ বিধায়ক। এই কুকি সম্প্ৰদায়ৰ 10 গৰাকী বিধায়কে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ লগত কোনো ধৰণৰ যোগাযোগ কৰিব বিচৰা নাই বা যোগাযোগ কৰাৰ প্ৰতিও আগ্ৰহী নহয়। 10 গৰাকী কুকি বিধায়কে কয় যে মুখ্যমন্ত্ৰী বীৰেন সিঙে কুকি, মাৰ আৰু জমি সম্প্ৰদায়ৰ বিধায়কসকলৰ লগত যোগাযোগত থকা বুলি কৈ সম্প্ৰদায়কেইটাৰ মানুহৰ মাজত বিধায়ককেইজনৰ প্ৰতি এক অবিশ্বাসৰ বাতাবৰণ সৃষ্টি কৰিব বিচাৰিছে। মণিপুৰৰ মুখ্যমন্ত্ৰী মিছলীয়া, ভুল তথ্য দিয়ে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে, অবিশ্বাসৰ বীজ সিঁচিছে মুখ্যমন্ত্ৰীয়ে। বিধায়কসকলে এক বিজ্ঞপ্তিৰ জৰিয়তে কয়, সকলো কুকি, জমি আৰু মাৰ বিধায়কেই মুখ্যমন্ত্ৰী বীৰেন সিঙৰ পৰা এক নিৰ্দিষ্ট দূৰত্ব বৰ্তাই ৰাখিছে। 2023 চনৰ মে' মাহৰ পৰাই তেওঁলোকে মুখ্যমন্ত্ৰীৰ লগত কোনো ধৰণৰ যোগাযোগত নাই। কুকি, মাৰ আৰু জমিসকলৰ বাবে মণিপুৰ এতিয়া বধ্যভূমি। ইম্ফলৰ ৰাস্তা ঘাট এতিয়া এই 3টা জনগোষ্ঠীৰ বাবে সুচল নহয়, নিৰাপদো নহয়। প্ৰতিটো কোণতে এতিয়া মৃত্যুদূতৰ পদধ্বনি ইম্ফলত। সদনৰ কৰ্তব্যৰত বিষয়া সাৰি যোৱা নাই ইয়াৰ কবলৰ পৰা। আমাৰ চৰকাৰী বাসগৃহ আৰু আমাৰ ঘৰবোৰৰ ওপৰত আক্ৰমণ চলিছে অহৰহ। আমাৰ ঘৰবোৰ জ্বলাই দিয়া হৈছে। আমি মুখ্যমন্ত্ৰীৰ লগত কোনো ধৰণৰ যোগাযোগত নাই। তেওঁ আনকি আমাৰ লগত যোগাযোগো কৰা নাই। তেওঁ মাৰ, কুকি আৰু জমিসকলৰ লগত যোগাযোগত থকা বুলি কৈ আমাৰ মাজত সন্দেহৰ বীজ ৰোপণ কৰিব বিচাৰিছে। আমি পুনৰ ভাৰতীয় সংবিধানৰ গণ্ডীৰ ভিতৰত থাকি আমাৰ বাবে সুকীয়া প্ৰশাসনৰ ব্যৱস্থা কৰাৰ বাবে দাবী তুলিছোঁ। আমি নিশ্চিত যে এনে কৰিলেহে ৰাজ্যখনত শান্তি প্ৰতিষ্ঠা হ'ব। উল্লেখ্য যে অহা 29 আগষ্টৰ পৰা মণিপুৰত বিধানসভাৰ অধিৱেশন অনুষ্ঠিত হোৱাৰ কথা। ইয়াৰ আগতে মুখ্যমন্ত্ৰী বীৰেন সিঙে তেওঁৰ কেইগৰাকীমান সতীৰ্থ বিধায়কক লৈ দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগত বৈঠকত বহিছিল। অৱশ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে দিল্লীৰ পৰা উভতি আহি এই বৈঠকত ভাগ লোৱাৰ বিষয়টো ৰাজহুৱা কৰা নাই। মুখ্যমন্ত্ৰী সিঙৰ দাবী যে মণিপুৰৰ পৰিস্থিতি উন্নত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।